ঐ ছোৱালী কি হ'ল এনেকে যে মন মাৰি বহি আছ ইয়াত? বিহু গাঁৱতে খোপাত মাৰিবলৈ সকলোৰে ওচৰত কাকৈ ফণি আছে, অকল মোৰ ওচৰতহে নাই। অ' সেইটো কথা দুখ কৰি আছ নেকি? অঁ হ'ব, ইমান চিন্তা কৰি নাথাকিবি, মই বনাই দিম তোক। সঁচা? অঁ তোৰ বন্ধু অকল ভণ্টিক যিদৰে কথা দিলোঁ মই সেইদৰে কথা ৰাখিব লাগিব। গতিকে আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক শিকাম এখন কাকৈ ফণি কিদৰে বনাব পাৰি নিজৰ ঘৰতে আৰু কোনো ধৰণৰ বেলেগ বস্তুৰ প্ৰয়োজন নাই, নিজৰ ঘৰতে থকা হেকচু কটাৰীৰ সহায়তে বনাব পাৰিব। ঠিক আছে, তো অতি সহজ পদ্ধতিৰে বনাবলৈ শিকাম। তো আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ।
আৰু তাৰ বাবে আমি সোমাজতে এনেদৰে দুটা ফুটা কৰি লৈছোঁ ড্ৰিল মেচিনৰ সহায়ত। আপোনালোকে যিকোনো লোহাৰডাল গৰম কৰিও উলিয়াব পাৰে, নহ'লে পৰা এনেদৰে ডাইৰেক্ট হেকচুখনে কাটিও উলিয়াই দিব পাৰে। এতিয়া আমি এই আগকেইটা সুন্দৰকৈ চুচি মিহি কৰি একেবাৰে ক্ষীণ কৰি পেলাব লাগিব, যিহেতু নাচনীৰ খোপাত ভালদৰে সোমাই পৰিব লাগিব, ঠিক আছে। যদি সহজতে নোসোমায় তেনেহ'লে অসুবিধা হ'ব, গতিকে একদম ধুনীয়াকৈ চুচি পিনে মিহি কৰি দিব লাগিব যাতে নাচনীৰ খোপাত একদম সহজতে সোমাই পৰে। বন্ধুসকলে, এইটো হৈছে এটা বাৰ্ণিচ আৰু আমি একেবাৰে শেষত আমাৰ কাকৈ ফণি পাতক সুন্দৰকৈ বাৰ্ণিচ কৰি পেলাম যাতে দেখিবলৈ এটা ধুনীয়া লুক আহে আৰু মিহি হৈ পৰে, ঠিক আছে। এনেধৰণেৰে যদি আপোনালোকৰ ওচৰত বাৰ্ণিচ নাই তেনেহ'লে আপোনালোকে হাৰ্ডৱেৰ দোকানৰ পৰা কিনি আনিব পাৰে। বাৰ্ণিচখিনি শুকোৱাৰ পাছত আমি ইয়াত ধুনীয়াকৈ চৰাইজনীৰ চকু আৰু পাখি আদিবিলাক সুন্দৰকৈ মাৰ্কাৰ পেনৰ সহায়ত আঁকি দিম। আপোনালোকে মোৰ মতেও আঁকিব পাৰে, নহ'লে বা নিজৰ কিবা ডিজাইন দিও আঁকো বুলি ভাবিলে আঁকিব পাৰে। বন্ধুসকল, ফাইনেলি ভণ্টিক কাকৈ ফণি পাত দিয়াৰ সময় আহি গ'ল আৰু তাইক মই দিবলৈ গৈ আছোঁ বৰ্তমান। ভণ্টি, ইয়া ল, হ'বনে? ধুনীয়া লাগিছে, বাহ, এতিয়াহে নাচনি নাচনি লাগিছে ন? তাৰমানে এবাৰ বিহু নাচি দেখুৱাবি আৰু ন? এইবাৰ আকৌ কি হ'ল? হে, ঠিক আছে বাৰু, হ'ব দে গগনা। এতিয়া এইটো ভিডিঅ'ত তোক মই কাকৈ ফণি পাত বনাই দিলোঁ আৰু নেক্সট যিটো ভিডিঅ' আহিব সেইটো ভিডিঅ'ত মই তোক গগনা এপাত বনাই দিম, হ'ব? তো বন্ধুসকল, নেক্সট ভিডিঅ'টোলৈ আপোনালোকো বাট চাই থাকক, কাৰণ সেইটো ভিডিঅ'ত আমি বনাম এপাত কি গগনা, ঠিক আছে। তো সেই গগনা পাতো আপোনালোক খুব সুন্দৰকৈ বনাবলৈ শিকাম, নিজৰ ঘৰতে যেনেকৈ এই কাকৈ ফণি পাত বনাবলৈ শিকালোঁ, ঠিক আছে। তো বন্ধুসকল, যদি আমাৰ এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে এটা লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। একেবাৰে নাপাহৰিব। তো আজিলৈ ইমানেই, বাই বাই।